অতি আনন্দৰ বিষয় যে এইবাৰ চতুৰ্থ সংস্কৰণ ডক্টৰ টিয়াও যিটো টুৰ্ণামেণ্ট আমি পাতোঁ চিপাঝাৰত অনুষ্ঠিত হৈ আছে। এই টুৰ্ণামেণ্টখন আমি তেখেতৰ জন্ম শতবাৰ্ষিকীৰ লগত ৰজিতাক হয় ১৮ চনৰ পৰা কৰি আছোঁ আৰু আজি চতুৰ্থ সংস্কৰণ আহি চিপাঝাৰত পালেহি। এই টুৰ্ণামেণ্টখন পতাৰ মূল উদ্দেশ্য আছিলে যে ডক্টৰ টি আও যিজনে অসমৰ পৰা গৈ পেলাই তেতিয়া অবিভক্ত অসমৰ পৰা গৈ পেলাই ভাৰতৰ দলৰ নেতৃত্ব দিছিলে ৪৮ চনৰ অলিম্পিকত, সেইজনৰ স্মৃতি যুগমীয়া কৰা আৰু লগতে ফুটবলটোক এটা প্ৰফেচনেল এংগল দিয়া। আমাৰ মূল উদ্দেশ্য যে ভাতৃত্বৰ কথাটো আমি কৈয়ে থাকোঁ, আমি খেলাৰ প্ৰয়োজনীয়তাটো কৈ থাকোঁ, কিন্তু আমি এটা নতুন সংযোজন তাত কৰি দিছোঁ যে ক্ৰীড়াৰ জৰিয়তে জীৱিকা। সেইটোৰ কাৰণে আমি আপোনালোকে জানে যে যিবিলাক এই ফুটবল টুৰ্ণামেণ্টবোৰ হৈ থাকে সেইখিনিৰ বিষয়ে আমি যোগাযোগ কৰি তেওঁলোকৰ লগত ক'লোঁ যে আমি এনেকুৱাকৈ উত্তৰ পূৰ্বাঞ্চলৰ পৰা আমাৰ প্ৰতিভা উলিয়াই দিম, তোমালোকে সেইখিনিক নি পেলাই এই বিভিন্ন IPLৰ যিকেইটা ISLৰ যিকেইটা খেলুৱৈ দল আছে তাত তেওঁলোকক সুযোগ সুবিধা কৰি দিব লাগিব। ইতিমধ্যে এই তৃতীয় সংস্কৰণলৈকে প্ৰায় 60জন খেলুৱৈ গৈ পেলাই নিৰ্বাচিত হৈছে ভাৰতৰ বিভিন্ন আগশাৰীৰ দলত, প্ৰফেচনেল দলত যোগাযোগ কৰিবলৈ, আৰু তাৰে প্ৰায় 20জন মানে ইতিমধ্যে টীমত খেলি আছে। তো এইটো অতি সুন্দৰ লক্ষণ বুলিয়ে ক'ব লাগিব যে ফুটবলৰ জৰিয়তে জীৱিকাও হ'ব পাৰে, প্ৰীতিটো হ'বই, যুৱ কল্যাণটো হ'বই, তাৰ উপৰিও জীৱিকাৰ পথ উলিয়াই দিছোঁ। আৰু উত্তৰ পূৰ্বাঞ্চলত আপোনালোকে জানে যে আটাইতকৈ শ্ৰেষ্ঠ খেলুৱৈ ফুটবলৰ ইয়াতেই আছে ভাৰতৰ। এতিয়া তেওঁলোকক যদি আমি সুযোগ সুবিধা দি থাকোঁ আৰু খেলুৱৈ ওলাই গৈ থাকিব। এইবাৰৰ আমাৰ চিপাঝাৰলৈ অনাৰ এটা লক্ষ্য যে আমাৰ ওচৰ পাঁজৰে অঞ্চলত কিন্তু যথেষ্টখিনি খেলুৱৈ প্ৰতিভা আছে। আজি দৰঙী কলাকৃষ্টিয়ে যেনেকুৱাকৈ নাম কৰিছে তেনেকুৱাকৈ দৰঙী ক্ৰীড়াই কিন্তু সিমানখিনি নাম কৰিব পৰা নাই, কাৰণ তাৰ সুযোগ সুবিধাটো হোৱা নাছিল। এতিয়া যিহেতু এটা অত্যাধুনিক ষ্টেডিয়াম আমি MLAৰ জৰিয়তে পালোঁ, এটা সুন্দৰ ব্যৱস্থা আমি পালোঁ, আমি আশা ৰাখিছোঁ যাতে ইয়াৰ পৰা খেলুৱৈসকল উলিয়াই লৈ পেলাই ভাৰতৰ ক্ৰীড়াৰ বহল পৃথিৱীত তেওঁলোকক মুকলি কৰি দিওঁ আৰু হয়তো সৰ্বভাৰতীয় বহু খেলুৱৈ ইয়াতে উৎপন্ন হওক, কাৰণ এই চিপাঝাৰটো এটা কেন্দ্ৰস্থল, কেৱল চিপাঝাৰ বুলিয়েই নহয় ইয়াৰ পৰা সমগ্ৰ উত্তৰাঞ্চল একেবাৰে ভূটান পাহাৰৰ তললৈকে আৰু এইফালে গৈ গৈ আমাৰ ৰৌতালৈকে আমি খেলুৱৈ আইডেণ্টিফাই কৰিব বিচাৰিছোঁ এইখন খেলৰ জৰিয়তে, যাতে তেওঁলোকে সুযোগ পায় আৰু তেওঁলোকক ছিলেক্টৰৰ নজৰত আহে। কাৰণ এইটো আপোনালোকক জানিব লাগিব যে এইখন আসাম ফুটবল এছ'চিয়েশ্যন এপ্ৰুভড খেলা, এখন স্বীকৃতিপ্ৰাপ্ত খেলা, সেইকাৰণে আসাম ফুটবল এছ'চিয়েশ্যন ইয়াৰ যিসকল খেলুৱৈ থাকিব তেওঁলোকে আসাম ফুটবলৰ এছ'চিয়েশ্যনৰ অধীনত অট'মেটিকলি স্বীকৃত হৈ যাব। আৰু আমাৰ আসাম ফুটবল এছ'চিয়েশ্যনৰ যিজন কোষাধ্যক্ষ তেখেত আহি ইয়াত উপস্থিত থাকিব, গোটেই টুৰ্ণামেণ্টৰ গোটেইকেইদিন তেখেতে ইয়াত থাকিব আৰু এই প্ৰতিভা যিখিনি আছে তেওঁলোকে নজৰ কৰিব, যাতে পৰৱৰ্তী কালত যেতিয়া গোটেই অসমৰ সদৌ অসম কোচিং কেম্পবোৰ পাতে নাইবা ছিলেকশ্যন ট্ৰায়েলবোৰ পাতে আমাৰ এই অঞ্চলটোৰ দলখিনিৰ মানুহখিনি নিব পাৰিব।